হাই সকলো সকলোকে জিমিয়ান্তা ব্লগলৈ স্বাগতম জানাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, আমিও ভালে আছোঁ। আৰু আজি নহয় ৰাতিপুৱাৰ পৰা ভিডিঅ' বনাম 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 বনামকৈ এতিয়া গধূলি 5টা বাজিলেহি, মই মানে সময় নেপালোঁ আৰু এতিয়াহে সময় পাইছোঁ। আচলতে কাইলৈ কুহু বাৰ্থডে হয়, সেইকাৰণে অকণমান বিজিয়ে আছিলোঁ, কেক চেক বনাই আছিলোঁ, অলপ আগত কেকটো মানে বনাই হৈছে আৰু আৰু কিছুমান কাম মানে আজিয়ে কৰি থৈছোঁ, তেতিয়া কাইলৈ মানে অসুবিধা নহয় আৰু। কাইলৈ ৰঞ্জনৰ ডিউটিও আছে, সি অলপ সময় মানে থাকি পিনি গুচি আহিম বুলি কৈছে, কিন্তু নাজানো গুচি আহিব পাৰে নে নোৱাৰে। সেইকাৰণে আজি প্ৰায়খিনি কাম মানে কৰিয়ে থৈছোঁ আৰু আপোনালোকক দেখাই আছোঁ। ৰ'ব, কেকটো কেনেকুৱা হৈছে ক'ব দেই। ইয়াত এটা এইটো, এটা এইটো, দুটা কেক বনাইছোঁ। কেককেইটা কেনেকুৱা হৈছে জনাব, ডেকৰেশ্যন কৰিব ইমান ভালকৈ নাজানো, তথাপিও যেনে তেনে মিলাই মেলি থৈছোঁ আৰু। আৰু আজিকালি নহয়, নিজে যেতিয়াৰ পৰা কেক বনাব পৰা হ'লোঁ তেতিয়াৰ পৰা মানে কেক দোকানৰ পৰা কিনি খাবলৈ মন নোযোৱা হ'ল, সেইকাৰণে ঘৰতে বনাইছোঁ। সেয়াই আৰু। আৰু এতিয়া কুহু শুই আছে আৰু আৰু মোৰ কিছুমান কাম কৰিবলৈ আছে, সেইখিনি কৰি লওঁ, তাৰপিছত আপোনালোকক পুনৰ লগ পাই আছোঁ। ভাত পানী বনাই আজৰি হৈ গ'লোঁ, এতিয়া ডেকৰেশ্যনত লাগি যাওঁ। কাইলৈ থৈ দিলে কৰা নহ'ব আৰু, মই অকলে নোৱাৰিম, ৰঞ্জনৰ ডিউটি আছে যে, আৰু সেইকাৰণে এতিয়া কৰোঁ। আৰু মই বাৰ্থডে কাৰণে মানে বেলেগকৈ ব্লগ নবনাওঁ আৰু, এই ব্লগটোতে সকলোখিনি ভিডিঅ'টো দীঘল হ'ব পাৰে, আপোনালোকে তথাপিও ভিডিঅ'টো শেষলৈকে চাব আৰু চাই কেনেকুৱা পালে শেষত জনাবলৈ নাপাহৰিব। তেতিয়াহ'লে মই বেলুনখিনি খোলাই লওঁ। গুড মৰ্ণিং, এতিয়া বাজিছে 9টা। আজি অকণমান সোনকালে উঠিম বুলি ভাবিছিলোঁ কিন্তু উঠা নহ'লে, কালি হোৱা দেৰি হৈ গ'ল, 7:30 বাজিলে আজি উঠোঁতে। আৰু ৰঞ্জন উঠিয়ে মানে মুখখন মুখ ধুইছে আৰু গা ধুইছে আৰু ডিউটি গৈছে। সি সোনকালে আহিম বুলি কৈছে কিন্তু আহিব পাৰে নে নোৱাৰে নাজানো। মই মানে প্ৰায়খিনি কাম কৰিলোঁৱে বাৰু, চিজিল টিজিল কৰিলোঁ, এয়া আৰু আমাৰ আজি কুহু হেপী বাৰ্থডে ন, হেপী বাৰ্থডে, থেংক ইউ কোৱা, থেংক ইউ কোৱা, থেংক ইউ, থেংক ইউ বুলি কৈছে। ঝাৰু চাৰু দিবলৈ আছে, ঘৰ চৰ মচিবলৈ আছে, সেইখিনি কৰিম আৰু। তাৰপিছত গা চা ধুই ভাত নিজে ভাত পানী খাই আকৌ বাৰ্থডে কাৰণে খানা চানা বনোৱাত লাগি যাব লাগিব। আৰু আপোনালোকৰ বাৰ্থডে কি কি কৰোঁ সকলোখিনি দেখাই যাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। গা পা ধুই আজৰি হৈ গ'লোঁ আৰু এতিয়া পনীৰখিনি ফ্ৰাই কৰি আছোঁ আৰু পেষ্টটো ৰেডি কৰি থওঁ আৰু, পাছত তেতিয়া পটককৈ হৈ যাব, বনালেই হৈ যাব আৰু। আৰু নিজৰ কাৰণেও মানে দুপৰীয়া খানাও বনাই আছোঁ, এপিনে পনীৰ ফ্ৰাই হৈ আছে, এপিনে পেষ্টটো বনাবৰ কাৰণে এইবিলাক ভাজি ল'লোঁ, এপিনে খানা বনি আছে, হৈ যাব আৰু লাহে লাহে কৰি আছোঁ কামবিলাক। ৰঞ্জন পোৱাহিয়ে নাই, সি সোনকালে আহিম বুলি কৈছিলে নহয় কিন্তু আহি পোৱাহিয়ে নাই, এতিয়া 12:30 হ'ল, আহিয়ে পোৱাহি নাই, জানো আহিব পাৰে নে নোৱাৰে, নে সি একেবাৰে গধূলিয়ে পায়, সি একো ঠিক নাই, সেইকাৰণে নিজেই সকলোখিনি কৰি আছোঁ আৰু লাহে লাহে। ভাত পানী খাই আজৰি হৈ গ'লোঁ, এতিয়া মাংস বনোৱাত লাগি গৈছোঁ, এয়া বনি আছে মাংস, দুটা চাইডে বহাই দিছোঁ। কুহু শুই আছে, কুহু শুই থাকোঁতে মানে বনাই লওঁ আৰু, মাংসটো হৈ থাকিলে বাকী বস্তুবিলাক পটককৈ হ'ব। সকলোখিনি বনাই আজৰি হৈ গ'লোঁ, এতিয়া অকল পোলাও বনাবলৈ আছে, বনাম আৰু 6:30 বজাত পোলাওটো বনাই দিম, তাৰপিছত নিজে ৰেডি হ'ম আৰু, আপোনালোকক তাৰপিছত লগ পাই আছোঁ। আৰু এতিয়া 8টা বাজিছে, আমি ৰেডি হৈ গ'লোঁ কুহু আৰু মই। এইজনী আমাৰ কুহু, হাই কোৱা,
ধুনু লাগিছে নে উদা মোক ধুনু লাগিছে নে কোৱা কৰিবি ধুনু ধুনু লাগিছে নাই তোমাক লাগিছে হা চাৰে আঠটা বজাত মানুহবিলাকক মাতিছিলোঁ মানে কেইটা বজাত পাইহি নাজানো আৰু নিজে ৰেডি হৈ আছোঁ আৰু আমি দুজনী গোটেইকেইটা আৰু আজি কুহু বাৰ্থডে বুলি মই মেখেলা চাদৰ পিন্ধিছোঁ এয়া আচলতে এনেই ইয়াত পিন্ধা নহয় ন সেইকাৰণে বাৰ্থডে চাৰ্থডে পাতিলেই পিন্ধা হয় সেইকাৰণে আজি বোলো মেখেলা চাদৰকে পিন্ধো কেনেকুৱা লাগিছে জনাব দেই আপোনালোকক সকলোখিনি দেখাই যাম আপোনালোকে ভিডিঅ'টো সেইকলৈকে চাই থাকিব এয়া আমাৰ ৰঞ্জন ৰেডি হৈ গ'ল হাই কৈছে আৰু এইপিনে খানা চানা ৰেডি কৰি থৈছোঁ পনীৰখিনি অকণমান গৰম কৰিব লাগিব সেইকাৰণে পাকঘৰত আছে আৰু পোলাও চোলাওবিলাকো পাকঘৰতে আছে বনালোঁ আৰু এইপিনে ৰীল বনাই আছে ভাল লাগে চবেই বহুত ফূৰ্তি কৰিছে সদায়তো এনেকৈ লগ পোৱা নাযায় এনেকৈ বাৰ্থডে চাৰ্থডে হ'লেই লগ পোৱা হয় আৰু আৰু এইপিনে আমাৰ ৰঞ্জনে চালাড কটাত ব্যস্ত হৈ আছে তাক চালাড কাটিবলৈ লগাই দিছোঁ পূৰা এতিয়া ল'ৰাবিলাকে খানা খাই আছে আমি অকণমান দেৰিকৈ খাম তেওঁলোকে প্ৰথম খাই আছে আৰু দেখাই আছে ৰ'ব আপোনালোকক
বাকী ছোৱালীবিলাকে সবেই কথাত ব্যস্ত হৈ আছে, ময়ো এইবিলাক বিয়া মেলাত লাগি আছো আৰু। জেন্স পাৰ্টিয়ে খানা চানা খাই আজৰি হৈ গ'ল, পোলাওটো অকণ কম হৈ গ'ল, সেইকাৰণে মই প্লেইন ৰাইচ তুলি দিছোঁ এয়া। তাৰপিছত আমি খাই ল'ম আৰু। আৰু এতিয়া কুহু ভাতকেইটামান খাই লওঁ, তাই আপোনাৰ কি খাই আছে। আৰু এতিয়া আমি লেডিজ পাৰ্টিয়ে খানা খাবলৈ বহিছোঁ, কথা পাতি পাতি আমাৰ শেষেই নহয়, সেইকাৰণে বহুত সময় হৈ গ'ল, এতিয়াহে মানে খাবলৈ বহিছোঁ। ইহঁত যাবলৈ ওলাইছে, ভালেই লাগিলে, বহুত ভাল লাগিলে, ভালকৈ হৈ গ'ল। তুমি যোৱা নে? বাই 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 দে, বহুত ভাল লাগিলে। চব গৈ মেলি আজৰি, এতিয়া অকণমান ফ্ৰেছ হৈ লওঁ, তাৰপিছত ঘৰ চৰবিলাকো অকণমান চাফা তাফা কৰিবলৈ আছে, বাচন চাচন অলপো ধুবলৈ আছে, সেইখিনি কৰি মেলি আজৰি হৈ লওঁ। আৰু বাৰ্থডে খুব ধুনীয়াকৈ হৈ গ'ল, চব ভাল লাগিছে, চব আহিলে। আৰু আজি ব্লগটো ইমানতে শেষ কৰি দিছোঁ, আপোনালোকে যদি চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে মোৰ চেনেলটো প্ৰথম চাইছে তেওঁলোকে যদি ছাবস্ক্ৰাইব কৰে, তেতিয়াহ'লে আজিলৈ আহোঁ, সকলোজন ভালে থাকে, বাই বাই, গুড নাইট।